এক্সারসাইজ নাম্বার 3.2 কোশ্চেন নাম্বার 3 কোৱা হৈছে যে a1/a2 b1/b2 আৰু c1/c2 এই তিনিটা মিলাই কেনে তলৰ সমীকৰণ জোৰ সংগত হ'ব নে অসংগত হ'ব আমাক হেতু উলিয়াব লাগে তো সকলোকে একবাৰ স্বাগতম জনাইছো আসামিজ মিডিয়াম ইউটিউব চেনেললৈ মই ৰবুল আমিন সো এতিয়া চোৱা কোশ্চেন নাম্বাৰ 3 দিয়া মতে আমি কি কৰিম যে a1/a2 b1/b2 c1/c2 এইখিনি বস্তু চোৱাৰ আগতে আমি তিনিটা নিয়ম পাইছিলো যে a1/a2 যদি b1/b2 ৰ সমান নহয় তেতিয়ালে ৰেখা দুটাই কটাকটি কৰে আকৌ a1/a2 যদি b1/b2 ৰ সমান হয় আৰু c1/c2 যদি সমান হয় তেতিয়ালে ৰেখাডাল এনেকে গলে এইডাল ৰেখাৰ ওপৰে আন এডাল ৰেখা এনেকে ওপৰেৰে যাব মিলি যায় আৰু যদি a1/a2 is equal to b1/b2 হয় কিন্তু c1/c2 সমান নহয় তেতিয়া হলে কি হয় ৰেখা দুডাল সমান্তৰাল হৈ যায় এটা আনটোৰ লগত টাচ নকৰে বা কটাকটি নকৰে তো সো ইয়াতে এটা বিন্দুত কটাকটি কৰিছে আৰু এইটো যেটো এটাৰ ওপৰেৰে আনটো গৈ আছে তাৰ মানে কি কম প্ৰতিটো বিন্দুৰ লগত প্ৰতিটো বিন্দুতে কি আছে স্পৰ্শ কৰি আছে তেতিয়া হলে আমি ক'ব পাৰিম যে এই দুটা কি হ'ব আমাৰ সংগত হ'ব এই দুটা হ'ব সংগত আৰু এইটো হ'ব অসংগত মনত ৰাখিবা যে ইয়াৰ কি আছে সংগত আৰু অসংগত কৰে কাহিল সংগতত মানে কি আহিল যে সংযোগ হৈছে আৰু অসংগতত কি হল সংযোগ নহল মানে সেপাৰেট থাকিল তো এতিয়া আমি যদি চাব যাও কোশ্চেন নাম্বার 1 ত কি আছিল যে কোশ্চেন নাম্বার 3 ৰ 1 ত আমাক দিয়া আছে সমীকৰণ দুটা 3 ৰ 1 ত যেতে দিয়া আছে thrice x plus twice y is equal to 5 আৰু আনটো দিয়া আছে ইয়াতে যে twice x minus thrice y is equal to 7 তো এইটোক আমি কি কৰিম প্ৰথমে ইয়াক আমি এটা দুটা চলকৰ ৰৈখিক সমীকৰণৰ সাধাৰণ আৰ্হিত প্ৰকাশ কৰিম তো সাধাৰণ আৰ্হি কি আছিল সাধাৰণ আৰ্হি আছিল আমাক এনেকুৱা ax plus by plus c is equal to 0 so therefore here we have to write like this thrice x plus twice y minus 5 is equal to 0 similarly this one is we have to write twice x minus thrice y minus 7 is equal to 0 so here a1 মানে তেতিয়ালে ইয়াতে কিমান আহিব a1 মানে 3 a2 মানে কিমান আহিব a2 মানে 2 b1 মানে ইয়াতে কিমান আহিব 2 b2 মানে ইয়াতে কিমান আহিব -3 c1 মানে ইয়াতে কিমান আহিব -5 c2 মানে ইয়াতে কিমান আহিব -7 so আহিলে এইখিনি এতিয়া চোৱা আমি যদি হৰণ কৰো তেতিয়ালে a1/a2 লিখো আৰু ইয়াতে b1/b2 লিখো এতিয়া প্ৰথমে চাই লম a1/a2 মানে কি আহিব ইয়াতে 3 ইয়াতে কিমান আছে 2 আৰু b1/b2 যদি আমি লিখো তেতিয়ালে ইয়াতে কিমান আছে 2 আৰু তলত কিমান আছে -3 এটা পাইছো 3/2 এটা পাইছো 2/-3 therefore a1/a2 is not equal to b1/b2 মানে দুটা সমান নহয় যদি দুটা সমান নহয় তেতিয়ালে আমি এটো কি কম এটো কি হ'ব তেতিয়ালে সংগত হ'ব আৰু যদি সমান হয় তেতিয়ালে কি হ'ব অসংগত হ'ব তো একেদৰে আমি বাকি কেটা প্ৰশ্নৰ সমাধান উলিয়াব পাৰিম সো তোমালোকে নিশ্চয় হেখিনি সমাধান উলিয়াই কিনে কমেন্ট কৰি জনাই দিবা হেখিনি পাইলে নাই যদি প্ৰবলেম হয় তোমালোকে এটা কাম কৰিবা গুগলত গৈ কিনে তোমালোকে সাৰ্চ কৰিবা assamesmedium.com বুলি তো assamesmedium.com বুলি সাৰ্চ কৰাৰ লগে লগে তোমালোকে স্ক্ৰল কৰিলে তলফালে দেখা পাবা ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে এটা ৱেবছাইট দিয়া আছে তাতে তোমালোকে ক্লিক কৰিলে ক্লাস 6 ৰ পৰা ক্লাস 12 লৈকে প্ৰতিটো বিষয়ৰ সম্পূৰ্ণ সমাধান পাই যাবা তোমালোক যেটো ক্লাস 10 ৰ হয় তো 10 ৰ তাত ক্লিক কৰিবা তাতে প্ৰতিটো সাবজেক্ট পাবা তাৰ ভিতৰত ম্যাথমেটিক্সত ক্লিক কৰাৰ লগে লগে প্ৰতিটো চেপ্টাৰৰ নাম আহিব আৰু এক্সাৰসাইজত ক্লিক কৰিবা তেতিয়া এক্সাৰসাইজত যোৱাৰ পিছত এটো কোশ্চেন নাম্বাৰ পাই যাবা ঠিক আছে তো এইখিনি হৈছে আমাৰ আজিৰ কোশ্চেন নাম্বাৰ 3 ৰ সমাধান তো বাকি কেইটা তোমালোকে নিজে কৰি লবা ঠিক আছে ধন্যবাদ